গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি আগষ্ট মাহৰ 16 তাৰিখ আৰু শাওন মাহৰ 31 তাৰিখ দেওবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1427 ভাস্কৰাধ্য আৰু 1942 শতাব্দৰ শাওন মাহৰ 31 তাৰিখ আৰু আগষ্ট মাহৰ 16 তাৰিখ দেওবাৰ। অম্বিকাচৰণ চৌধুৰীদেৱৰ আজিৰ জন্মদিন হয় তিথি কৃষ্ণা দ্বাদশী তিথি। নৈক্ষত্য আদ্ৰা নৈক্ষত্য যোগ ব্ৰজ্য যোগ কৰণ তৈতিল কৰণ জন্ম ৰাশি মিথুন ৰাশিৰ জন্ম ৰাশি। আজি সূৰ্য উদয় হ'ব 4:59 আৰু সূৰ্য অস্ত হ'ব 5:54। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ উন্নত দিনৰ অনুমান দেখিবলৈ পোৱা যায়। যোগাযোগৰ ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযায়। আৰ্থিক ক্ষেত্ৰত বিশেষ আজি আপোনালোকে কষ্ট নাপাব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম ফল দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে আৰম্ভ কৰিব পাৰে। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, লগতে নিজৰ স্বাস্থ্যৰ প্ৰতিও অকণমান সজাগ হোৱাটো ভাল। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব আৰু পতি পত্নী স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ল'ব পাৰিব আৰু মনত দৃঢ়তা ৰাখিলে সকলো আধৰুৱা কাম আজি আপোনালোকে সম্পূৰ্ণভাৱে সফলভাৱে ৰূপায়ণ কৰিব পাৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলেও সুন্দৰভাৱে ল'ব পাৰে আৰু ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে চাব পাৰে। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে বৃদ্ধি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ অলপ নজৰ ৰাখিবলৈ চেষ্টা কৰাটো উচিত। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজিৰ দিনটো 2 মত বিৰোধৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে আৰু ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে আজি আপোনালোকক পাৰ কৰা দেখিবলৈ পোৱা যাব। ভাই ভনীৰ লগতো দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। আজি আপোনালোকৰ ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত যাতে লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত যোগাযোগৰ খুব ভাল যোগ দেখিবলৈ পোৱা যাব পাৰে আৰু আজি আপোনালোকে ভ্ৰমণ কৰিব বিচাৰিলেও সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ভ্ৰমণৰ ফলত আজি আপোনালোকৰ দ্ৰব্য লাভ দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ ফৰকাল অনুভৱ কৰা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত বিশেষ বাধা দেখিবলৈ পোৱা নাযাব, কিন্তু কৰ্মব্যস্ততা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। শৰীৰৰ প্ৰতি বিশেষ আজি আপোনালোকৰ চকু ৰাখিবলগীয়া হ'ব পাৰে কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। উৎসাহজনক কথাত আজি আপোনালোকে যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু লগতে কিছু ধৰ্মীয় অনুষ্ঠানতো যোগদান কৰাৰ সম্ভাৱনা আজি আপোনালোকৰ বেছিকৈ দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ কিছু দায়িত্ব আহি পৰিব পাৰে। যিকোনো সিদ্ধান্ত লোৱাৰ আগতেই 2 লগত ভালকৈ পৰামৰ্শ লোৱাটো উচিত। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে আজি অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ৰৈ থকা ধনো সুন্দৰভাৱে আদায় কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো অলপ মনোযোগ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কৰ্মব্যস্ততা বৃদ্ধি হ'ব পাৰে আৰু অযথাযথে অৰ্থ ব্যয় নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব আৰু পুৰণি বন্ধুবৰ্গ আজি আপোনালোকে সাক্ষাৎ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আত্মীয়ৰ পৰা এটা ভাল সুযোগ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু যিকোনো ক্ষেত্ৰত আজি আপোনালোকে নিশ্চয় আগভাগ ল'বলৈ চেষ্টা কৰিলে 2 ভালকৈ পৰামৰ্শ লোৱাটো উচিত। দিনটো আনন্দময় হিচাপে পাৰ হ'ব আৰু শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ফৰকাল দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ আগৰ তুলনাত কিছু পৰিমাণে ফৰকাল দেখিবলৈ পোৱা যাব পাৰে। যাত্ৰা কৰিব বিচাৰিলে সুন্দৰভাৱে যাত্ৰা কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ ভালেই বুলি ক'ব পৰা যায়। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। শুভ কাম আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে সেই শুভ কাম আৰম্ভ কৰিব পাৰে। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নতি দেখিবলৈ পোৱা যাব পাৰে।
সন্তানৰ শুভ দেখিবলৈ পোৱা যায় আৰু ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আৰু ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো উচিত। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব নিবনুৱাসকলৰ কিছু সমস্যাৰ বৃদ্ধি হ'ব পাৰে। কোনোবাই আজি আপোনাক ক'ৰবাত পচন্দ কৰিব পাৰে আৰু প্ৰেম বিবাহৰ প্ৰবল যুগ আজি আপোনালোকৰ নামি অহাত দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত অকণমান চকু ৰখাটো উচিত। অতিথি আলহীৰ আগমনৰ পৰা আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ক্ষতি সাধন হ'ব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ ব্যস্ততাৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে আজিৰ দিনটোৰ। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে বা ৰৈ থকা যিকোনো কামৰ প্ৰতি আগ্ৰহভাৱটো আজি আপোনালোকে বেছি দেখুওৱাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ ফৰকাল অনুভৱ কৰা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰতো কিছু বাধা আজি আপোনালোকৰ দূৰ হ'ব। কৰ্মস্থানত আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শৰীৰৰ সমস্যা কিছু পৰিমাণে দূৰ হ'ব যদিও ইমান আজি আপোনালোক নিশ্চিত নহ'ব। যিকোনো কামত আগভাগ লোৱাৰ আগতেই আজি আপোনালোকে গুৰুস্থানীয় ব্যক্তিৰ পৰা ভালদৰে পৰামৰ্শ লোৱাটো উচিত বুলি ক'ব পৰা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থকা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনতো সুশান্তিৰ মাজে সুন্দৰভাৱে আজি আপোনালোকে দিনটো পাৰ কৰিব পাৰিব। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকে হঠাৎ কৰবাৰ পৰা আনন্দিত লাভ কৰা দেখিবলৈ পোৱা যায় কিছু ক্ষেত্ৰত। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে কম হ'ব যদিও আজি আপোনালোকে অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰিব। মনত দৃঢ়তা ৰাখিলে সকলো কাম কৰিব পাৰিব আজি আপোনালোকে। তথাপিও কামটো কৰাৰ আগতে গুৰুস্থানীয় ব্যক্তিৰ পৰা ভালদৰে পৰামৰ্শ লোৱাটো উচিত হ'ব বুলি ক'ব পৰা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলে নতুন কামত আজি আপোনালোকে হাত নিদিয়াটোৱে উচিত বুলি ক'ব পৰা যায়। যদি দিবলগীয়া হয় তেনেহ'লে অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰিব। ঘৰুৱা পৰিৱেশত সুশান্তিৰ মাজে পাৰ কৰিব পাৰিব। বিয়া বাৰুৰ ক্ষেত্ৰতো আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত সফলতাৰ বাবে যথেষ্ট চেষ্টা কৰিবলগীয়া হ'ব পাৰে। আজি আপোনালোকে যদি ৰাতিপুৱা বেলা মন্দিৰ যাব পাৰে তেনেহ'লে খুব ভাল বুলি ক'ব পৰা যায়। যাত্ৰা কৰিব বিচাৰিলে সন্ধ্যা 5 বজাৰ পিছত যাত্ৰা নকৰাটোৱেই উচিত বুলি ক'ব পৰা যায়। বাকী দিনটো আপোনালোকে সুন্দৰভাৱে যাত্ৰা কৰিব পাৰিব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে সৰু সুৰা বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। আজি আপোনালোকে খঙক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰক, নহ'লে আজি আপোনালোকৰ নিজৰে বিপদ সাধন হ'ব পাৰে। যিকোনো ক্ষেত্ৰত আগভাগ লোৱাৰ আগতেই আজি আপোনালোকে সুন্দৰভাৱে সাজু হৈ লোৱাটো উচিত বুলি ক'ব পৰা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ আগ্ৰহ বৃদ্ধি হ'ব। খেল ধেমালি কৰিব বিচাৰিলে সুন্দৰভাৱে সেই খেল ধেমালি আজি আপোনালোকে কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ ভৱমতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, সত্যৰ পৰাক্ৰম আজি আপোনালোকৰ কিছু পৰিমাণে হ্ৰাস হ'ব পাৰে। সত্যৰ পৰাক্ৰম ৰৈ থকা ধন আদায় কৰাৰ সুযোগ সুবিধা লাভ কৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে আৰু কৰ্মক্ষেত্ৰতো কিছু চেষ্টা ৰাখিবলগীয়া আজি আপোনালোকৰ হ'ব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে ইমান চকু নাৰাখিলেও হ'ব যদিও অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰাটো উচিত। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সন্মান প্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো লোকে আজি আপোনাক সহায় সহযোগিতা কৰিবলৈ চেষ্টা কৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকে বহুত ধৰণে উপকৃত হোৱাও দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আকস্মিকভাৱে আজি আপোনালোকৰ অৰ্থপ্ৰাপ্তি দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়।
ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ উৎসাহ বৃদ্ধি আজি দেখিবলৈ পোৱা যাব পাৰে। শৰীৰৰ প্ৰতি পাৰে যদি অকণমান নজৰ ৰাখিবলৈ চেষ্টা কৰক। আজি আপোনালোকৰ দুৰ্ভাৱনাই বা দূৰাকাংক্ষাই আমনি কৰিবলৈ চেষ্টা কৰিব পাৰে। দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে সম্পদ লাভ কৰিবলৈ সক্ষম হ'ব। কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা আজি আপোনালোকৰ লাভ হ'ব আৰু তাকে দেখি আজি আপোনালোকে উৎসাহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰত অতিথি আলহীৰ আগমনৰ ফলত ঘৰখনত আজি এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰিব আৰু চুবুৰীয়াৰ লগতো আজি আপোনালোকে দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰে। নিবনুৱাসকলৰ কাৰণেও কৰ্মপ্ৰাপ্তিৰ যুগ বা আজি আপোনালোকে নতুন আশা লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰে আৰু নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে ৰাতিপুৱা 11 বজাৰ পিছত আৰম্ভ কৰাটো উচিত বুলি ক'ব পৰা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু লগতে কম বন্ধু বান্ধৱীসকল মনটো আজি আপোনালোকৰ দিন কিছু পৰিমাণে আনন্দিত হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো সফলভাৱে অতিবাহিত কৰিব পাৰিব। ইয়াৰ পিছত আহিছে আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত উন্নত যুগ দেখিবলৈ পোৱা যাব পাৰে। কোনো সমস্যা আজি আপোনালোকৰ সমাধান হ'ব পাৰে। আজি সন্ধিয়া আপোনালোকে শিৱ মন্দিৰত গৈ এগচি চাকি জ্বলাব পাৰিলে বহুত ভাল বুলি ক'ব পৰা যায়। যাত্ৰা কৰিব বিচাৰিলেও সুন্দৰভাৱে যাত্ৰা কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে যাতে বিশ্বাসঘাতক নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। সামাজিক ক্ষেত্ৰত সন্মান হানি হ'ব পাৰে তাৰ প্ৰতিও বিশেষকৈ অকণ নজৰ ৰখাটো উচিত। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে কম হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা ধন আদায় কৰাৰ ক্ষেত্ৰত কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ যান বাহন মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ শুভ বুলি ক'ব পৰা যায়। আগতে যদি কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি থৈছিল তেনেহ'লে আজি আপোনালোকে আগভাগ সুন্দৰভাৱে ল'ব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে সেই ব্যৱসায়ত অকণমান চকু ৰাখিলে সফলতা লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু ভাই ভনীৰ লগত যাতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো উচিত। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ সফলভাৱে দিনটো অতিবাহিত কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কিছু সমস্যাৰ সমাধান হোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হোৱা দেখিবলৈ পোৱা যায় আৰু নাটকৰ লগত জড়িত লোকসকলৰ আজি ধাউতি বৃদ্ধি হ'ব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব আৰু পতি পত্নীৰ স্বাস্থ্যৰো খুব সুন্দৰ হিচাপে পাৰ হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আপুনি জাতিগত কৰ্মৰ দ্বাৰা কিছু আশাপূৰ্ণ ফল পোৱা যুগ দেখিবলৈ পোৱা যাব পাৰে। কৰ্মত মধ্যম হিচাপে পাৰ হ'ব। দুটা এটা কামত আজি আপোনালোকৰ দুশ্চিন্তা সোমাই পৰিব পাৰে। উপাৰ্জন বৃদ্ধিৰ যুগ হ'ব পাৰে আৰু ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলেও দিনটোৰ সফলভাৱে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। উপায়হীন কামত নতুন আশা দেখিবলৈ আজি আপোনালোকে পাব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থকা দেখিবলৈ পোৱা যায়। সন্তানৰ শুভ হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমতো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে বা মাটিৰ সীমাক লৈ আজি আপোনালোকৰ দুই এটা মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায়। সামান্য স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিলেই দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব আজি আপোনালোকৰ। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা
দেখিবলৈ পোৱা যাব পাৰে। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষকৈ সাৱধানতা অৱলম্বন কৰাটো উচিত, কাৰণ আজি আপোনালোকৰ সৰু সুৰা কিবা বস্তু খোৱাৰ ফলতেই স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে বা পেটৰ অশান্তিয়ে দেখা দিব পাৰে। তেনে যেন অনুভৱ হ'লেই আপোনালোকে ডক্তৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কিছু বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আগৰ কিবা কৰি থোৱা শুভ কামৰ ভাল পৰিণতি আজি আপোনালোকে পাব পাৰে বা আধৰুৱা কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে। মাত্ৰ লাগিব আপোনালোকৰ কাৰণে অকণমান চিন্তা বা অকণমান আগ্ৰহ। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত নিজৰ অস্থিৰতা বজাই ৰাখিবলৈ চেষ্টা কৰাটো উচিত। পুৰণি ৰোগে আজি আপোনাক কিছু পৰিমাণে কষ্ট দিব পাৰে আৰু আজি আপোনালোকে ভ্ৰমণ কৰিব বিচাৰিলে পুৱা ভাগত ভ্ৰমণ কৰাটো উচিত। সন্ধ্যা 6 বজাৰ পিছত ভ্ৰমণ নকৰাটোৱেই ভাল বুলি ক'ব পৰা যায়। পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বন্ধুবৰ্গৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত যাতে লিপ্ত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উপাৰ্জনৰ পৰিমাণ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ শুভ বুলি ক'ব পৰা যায়। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত অযথা অৰ্থ ব্যয় যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগতে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে। তেওঁলোকৰ স্বাস্থ্যক লৈ সামান্য আজি আপোনালোকৰ চিন্তা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশতো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজিৰ দিনটোৰ মধ্যম হিচাপে আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা সুন্দৰভাৱে আলোচনা কৰি চাব পাৰে আজি আপোনালোকে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত সুন্দৰভাৱে দিনটো পাৰ হ'ব আৰু নতুনকৈ যদি সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব পাৰে বা কিছু লোকৰ আজি অৰ্থ সংকটতো ভোগা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ উন্নত পৰিৱেশ দেখিবলৈ পোৱা যায়। দিনৰ 10 বজাৰ পাছৰ পৰা আৰু কিছু উন্নত হোৱা দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলে আজি অলপ মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজি অলপ চিন্তা হৈ আপোনালোকৰ থাকিব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থকা দেখিবলৈ পোৱা যায়। সন্তানৰ কাৰণে সামান্য চিন্তা হৈ পৰিব পাৰে কাৰণ সন্তানৰ স্বাস্থ্যৰ সামান্য অৱনতি ঘটিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। নিবনুৱাসকলে দিনটোৰ মধ্যম হিচাপে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায়। ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে। ৰূপা পাবলগীয়া ধন আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰিব পাৰিব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিব পৰা দেখিবলৈ পোৱা যায় আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকে সন্মান প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু ঘৰুৱা পৰিৱেশত দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। অতিথি আলহীৰ আগমন হ'ব পাৰে আৰু পুৰণি বন্ধুবৰ্গ আজি আপোনালোকৰ ঘৰত আগমন দেখিবলৈ পোৱা যাব পাৰে। অচিনাকি ব্যক্তিয়ে যাতে আজি আপোনাক ক্ষতি নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব বা অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাটো উচিত। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি আপোনালোকে আজি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আজি আপোনালোকে সেই ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব পাৰিব। ইয়াৰ পিছত আহিছে আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ আয় পথ মুকলি হ'ব। ঘৰুৱা পৰিৱেশো আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। যত্ন নকৰাটোৱেই উচিত। সন্ধ্যা মন্দিৰ যাব পাৰিলে আজি আপোনালোকৰ খুব ভাল বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা
যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। সন্তানক লৈ সামান্য আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত বহুত ভাল দেখিবলৈ আজি আপোনালোকৰ পোৱা যায় আৰু প্ৰেম বিবাহৰ প্ৰবল যুগ আজি আপোনালোকৰ নামি অহা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ খুব ভাল দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা আছে যদিও কিছু লোকৰ আজি স্থান পৰিৱৰ্তনো ঘটিব পাৰে। কোনোৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰক। আত্মীয়ৰ লগত আজিৰ দিনটো সুন্দৰভাৱে আপোনালোকে সময় অতিবাহিত কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায় বা সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব সময় আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু পৰিমাণে আনন্দ হৈ পৰা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও লেনদেনৰ ক্ষেত্ৰত অলপ নিশ্চয় সাৱধানতা অৱলম্বন কৰক। কিন্তু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলে পুৱা 10টালৈ কিছু পৰিমাণে অলপ সাৱধানতা অৱলম্বন কৰক। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। কৰ্মব্যস্ততা কৰা লোকসকলৰ বা কৰ্মব্যস্ততাত থকা লোকসকলৰ কাৰণে আজিৰ দিনটো কিছু অশান্তিত ভোগ কৰিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশক শুভ বুলি ক'ব পৰা যায়। কৰ্মত আজি আপোনালোকৰ সম্পদ লাভ দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ কিছু হতাশাত ভুগিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে, কিন্তু মাটি বাৰীক বা সা সম্পত্তি বেচিব লগা হ'লে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কাৰণে আশাৰ পথ লৈ আহিব আজিৰ দিনটোৰ। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আজি আপোনালোকৰ সেই ব্যৱসায়ত সম্পদ লাভ দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে। স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। সামান্য গা বিষ বেদনাই আজি আপোনাক আমনি কৰিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। পতি পত্নীৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আজি অকণ লক্ষ্য ৰখাটো ভাল। বিশেষকৈ পত্নীৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে, তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰিব বা তাক সেইকাৰণে আজি আপোনালোকৰ কিছু পৰিমাণে চিন্তা বৃদ্ধি হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল সিদ্ধান্ত ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল।